নমস্কাৰ সকলোকে নমস্কাৰ জনাইছোঁ আৰু অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। সকলো ভালে কুশলে আছে নিশ্চয়, আমিও ভালে আছোঁ। আৰু এতিয়া ৰাতিপুৱাই 7:30 বজাতে ওলাই আহিছোঁ পৰীক্ষা দিবলৈ বুলি টংলালৈ। টংলা কলেজত মোৰ চেণ্টাৰ পৰিছে, তালৈকে ওলাই আহিছোঁ। ৰাতিপুৱা খুব সোনকালে উঠি এজনৰ কাৰণে দুটা টিফিন ৰেডি কৰিব লগা হৈছে। ভাত আৰু আপেল অলপ বইল কৰি তেনেকৈ দুটা টিফিনত ভৰাই আনিছোঁ। নিজৰ কাৰণে ভাত পানী বনাই খাই বৈ আহিছোঁ। তেওঁ খাই আহিলে চাহ, মই ভাত কেইটামান খাইলোঁ। কাৰণ এতিয়া 9:00 বজাৰ পৰা মানে একদম সেই 11:30 ওলাই আহোঁতে বোধহয় 12:00 বাজিব। নীতি নিয়ম বহুত নহয় কিবাকিবি, গতিকে সেইকাৰণে মই কেইটামান গৰম গৰম ভাত আলু খাই আহিলোঁ। আমাৰ এজনে একেবাৰে কাপোৰ পিন্ধা দেখা পাই থাকিবলৈ ৰক্ষাই নাই, মুঠতে আহে আহে আহে। গাড়ীত ফুৰা ইমান চখ হৈছে নহয়, বিৰাট চখ হৈছে তেওঁ মানে। আৰু যাব ভণ্টি এজনী ওচৰৰে, আমাৰ লগত একেলগে পৰিছে টংলা কলেজত, তাইও যাব। তাৰ কাৰণে তাহাঁতৰ ঘৰত আমি ৰখি আছোঁ, ঘৰৰ সন্মুখত। অলপ সোনকালে ওলাইছোঁ, তাৰমানে এইটো পৰীক্ষা দিয়া তেনেকুৱা অভিজ্ঞতা নাই যে আগে পিছে আগতে, সেইকাৰণে ভাবিছোঁ সোনকালে গৈ কিবা ৰোল নাম্বাৰ চাব লাগিব বোলে। ৰুম নাম্বাৰ নিজে চাব লাগিব, ৰোল নাম্বাৰ নিজে চাব লাগিব, ক'ত পৰিছোঁ, ছিট নাম্বাৰ, এইবোৰ চব চাব লাগিব। গতিকে তাকে লৈ আহিছোঁ ৰাতিপুৱাৰ পৰা। কিন্তু অকণমান কিবা এটা চাই যাম বুলিও, কিতাপ অকণমান বোলো চাই যাম, কিবা এটা হ'লেও এটা কুৱেশ্যন হ'লেও মনত থাকিব এনেকৈ বুলি ভাবিছিলোঁ। কিন্তু সময় একেবাৰে উলিয়াব নোৱাৰিলোঁ, উপায় নাই, হ'লেও ওলাইছোঁ ভগৱানকে সাক্ষী কৰি, ভগৱানকে আগত লৈ, বেটাটোক আগত লৈ কোচত লৈ ওলাইছোঁ। আৰু কি হয় সেইটো পিছত দেখা যাব। পেপাৰখন পোৱাৰ পিছতহে আঙুলি কামুৰি থাকোঁনে, মূৰ ঘমাই থাকোঁনে, মূৰত কলমে টুকুৰিয়া থাকোঁ, সেইটো দেখা যাব। আৰু সেইখিনি বাৰু আহি ক'ম কি হয় কি নহয়। মূৰতে টুকুৰিয়াই থাকোঁনে, কলমে কামুৰি থাকোঁনে, আঙুলি কামুৰি, নখ কামুৰি, ছিঙিয়ে দিওঁনে, কি কৰোঁ পিছত ক'ম। ওলাবলৈ বোলে কোনো পধ্যায় নিদিয়ে, পাৰিলেও নিদিয়ে, নোৱাৰিলেও নিদিয়ে। লিখা আছে এডমিটখনত পিছফালে, একদম শেষ হোৱাৰ পিছতো কিবা কাগজ চাগজ তেওঁলোকে আকৌ চেক কৰিব আৰু তেতিয়াহে। আৰু এটা একদম ৰাতিপুৱাই এটা ডাঙৰ হেৰি হ'ল কি, মোৰ মানে দেউতাৰ নামটো, লিখা নামটো তুলসী, আৰু মোৰ যিজনে হেৰি কৰিছিলে ক্লাছ 9 যে হেৰি কৰে, এইটো কি ৰেজিষ্ট্ৰেশ্যন কৰোঁতে মানে কি কৰিলে দিলে, তেওঁ মানে গাঁৱৰে আছিলে দাদাজন, তেওঁ দি দিলে ভাইটি। এতিয়া মোৰ সেইটোৱে কৰ্ট এফিডেভিট আছে দেউতাৰ নামৰ হৈ, কিন্তু সেই কৰ্ট এফিডেভিট এখন কাগজো বোলে নিব নিদিয়ে। তাত এতিয়া কেনেবাকৈ চেক কৰোঁতে মোৰ এপ্লাই কৰোঁতে আহিলে ভাইটি, মেট্ৰিকৰ চাৰ্টিফিকেটত আছে ভাইটি, গতিকে ভাইটি নামত এপ্লাই কৰা গ'ল। এতিয়া মোৰ আধাৰ কাৰ্ডখন নিব দিছে, আধাৰ বা ভোটাৰ এনেকুৱা ধৰণৰ কাৰ্ড নিব দিছে লগত। আধাৰ কাৰ্ডখন যদি লৈ যাওঁ তাত আছে তুলসী, গতিকে এতিয়া সেইটো লৈ যদি কিবা হাংগামা হয় মোক আউট কৰি পঠিয়াই, সেইটোও মই নাজানো। ক'ম তেওঁলোকক যে কোৰ্ট এফিডেভিট আছে সময়ত, আৰু কোৰ্ট এফিডেভিট যদি পাছ কৰোঁ পিছত যদি কাগজ পত্ৰ লগা হয় কোৰ্ট এফিডেভিটখন গাঁঠি দিব পাৰিম, কিন্তু এতিয়া বোলে নিব নৈ এখন কাগজো নিব নিদিয়ে। আৰু যদি নিব নিদিয়ে কিবা কাৰণে তাত চেক কৰোঁতে দলিয়াই যদি ক'ৰবাত পেলাই থয়, তেতিয়াতো ডাঙৰ সমস্যা হ'ব। সেইকাৰণে এওঁ ক'লে নালাগে, দলিয়াই ক'ৰবাত পেলাই থ'লে ক'ত বিচাৰি পাবা বোলে সেইখন কাগজ আৰু তেওঁলোকে চেক কৰোঁতে। গতিকে কোৰ্ট এফিডেভিটখন ল'ব নালাগে, তেওঁলোকক এবাৰ কৈ চাবা যে কোৰ্ট এফিডেভিট আছে নামৰ হয়, দেউতাৰ নামটো হয়, গতিকে কৈ চাবা। তাৰপিছত যদি বহিব দিলে দিলে, আৰু নিদিলে আৰু কি হ'ব নাজানো। বৰ আশা কৰিছিলোঁ দেই পৰীক্ষাটো দিম বুলি, সেইখিনি কথা কি হয় কি নহয় আপোনালোকক আহি জনাই আছোঁ। তাতে বোলে আকৌ নেট কাটি দিব, আজি কাটি দিয়ে, আগৰ কিতাপ পৰীক্ষাটো দেখিছোঁ, আগৰ পৰীক্ষাকেইটাতো নেট কাটি কাটি দিছে। গতিকে ওলাইছোঁ আৰু দেই ভগৱান কৃষ্ণ শ্ৰী বিষ্ণু, এই নকৈ দিয়া, নমু কৈ দিয়া, নমু এটা কৈ দিয়া, নমু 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 নমু। সন্মুখত কুকুৰ দুটা আহিছে, এইফালে আহিছে। কুকুৰ বিৰাট ভাল পায়, জীৱ জন্তু বিৰাট ভাল পায়, কুকুৰ বুলিয়ে নহয়, কুকুৰ, মেকুৰী, গৰু, ছাগলী বিৰাট ভাল পায়। সন্মুখত দুটা কুকুৰ আহিছে, সেইফালে চাই আছে। আৰু পৰীক্ষা দি ঘৰলৈ উভতি আহিছোঁ। এয়া এই শ্ৰিয়ান হৈ গ'ল কোচতে, পালোহিয়ে নেকি ঘৰ ন, পামেই আৰু, ওচৰ পামেই আৰু, হৈ গ'ল এয়া। অঁ এও বেচেৰা, ইমান সময় যে মই দেখা নাই, তাৰ ওচৰলৈ মই দৌৰি আহিছোঁ, দৌৰাত দৌৰিকে কোনফালে মানুহ ফালি চিৰি মই তাৰ কাৰণে আহিছোঁ। সি মোক পাত্তাই দিয়া নাই দেউতাকৰ লগত, আৰু গাড়ী চাৰিবিলাক ফিল্ডখনৰ স্কুলৰ ওচৰতে এখন স্কুল আছিলে, তাতে তেওঁলোকে পাৰ্কিং কৰিছিলে, তাতে গাড়ী চাৰি বেলেগ ৰঙা চঙা গাড়ীবোৰ দেখিছে, কুকুৰ দেখিছে, গৰু দেখিছে, পূৰা বোলে সি এনেকৈ খেলি আছে বোলে। আৰু কিছুমান গাৰ্জেনবিলাক আছিলে বহুত তেনেকৈ বোলে খেলি আছে। তাৰপিছত পৰীক্ষা অভিজ্ঞতা মানে এনেকুৱা, আজি
এনেকুৱা মানে ভাল লাগিছে জীৱনটো মানে আৰু ক'ৰবালে ঘূৰি গৈছো মানে স্কুলীয়া দিনলৈ ঘূৰি যোৱা নিচিনা লাগিলে সঁচাকে বয়সটো কমি যোৱা হ'লে টপকে ভাবিছোঁ মোৰ বয়সটো তেনেকৈ হাইস্কুলত পঢ়ি লগা দিনৰ নিচিনা কমি যোৱা হ'লে 17 বছৰ 16 বছৰমান হৈ যোৱা হ'লে আৰু কেইদিনমান জীয়াই থাকিলোঁ এজন তেনেকুৱা অনুভৱ হৈছে আৰু খুব ভাল লাগিছে আচলতে অভিজ্ঞতা মানে কি আৰু প্ৰথম দিছোঁ তাৰমানে কিবা এটা বেলেগ এটা মোৰ আচলতে ভাল লাগিছে মানে মই আহিয়ে কৈ আছোঁ যেতিয়া কলেজ তাৰমানে ওলাই গৈ আছোঁ আমাক মানে কুৱেশ্যনৰ যিটো বুকলেট কয় ন কুৱেশ্যন বুকলেটখন এবাৰ ঘূৰাই দিছে সেইখন লৈ পেলাই যেতিয়া গৈ আছোঁ মানে যেন হাইস্কুলত কিতাপবোৰ তেনেকৈ লৈ পেলাই মই বেগ মই মানে বেগ লোৱা নাছিলোঁ মই বুলি নহয় আমাৰ বেগ আমি তেতিয়া হাইস্কুললৈ যেতিয়া গৈছিলোঁ আমি তেতিয়া আমি বেগ লোৱা নাছিলোঁ কিতাপবোৰ হাততে তেনেকৈ লৈ কঁকালত তেনেকৈ লৈ পেলাই এটা ষ্টাইলত গৈছিলোঁ আৰু চাদৰ মেখেলা পিন্ধি পিন্ধি তেনেকৈ লৈ পেলাই আহিছোঁ সাংঘাতিক কিবা এটা ভাল লগা অনুভৱ আচলতে আৰু পৰীক্ষা বুলি ক'লে মানে কি পৰীক্ষাত যেতিয়া ছিট বিচাৰি বহিছোঁ তেতিয়া বেলেগ ভয় খাইছিলোঁ প্ৰথমতে মোৰ নাম্বাৰ কোনটো ৰুমত পৰিছে বিচাৰি পোৱা নাছিলোঁ তাৰপিছত ইজনীয়ে সিজনীয়ে কওঁতে লাষ্টৰ 4টা সংখ্যা চাওক বুলি কওঁতে বিচাৰি পালোঁ পাই পেলাই 67 ৰুমত পৰিছিলোঁ মই আৰু বেঞ্চখন একেবাৰে লাষ্টত চুপত পৰিছিলোঁ একেবাৰে লাষ্ট বেঞ্চৰ চুপৰ ছিটটো আছিল আৰু মোৰ তাৰপিছতে ছাৰ আৰু বাইদেউ দুজন খুব ভাল আছিল মই নাম দুটা নুসুধিলোঁ বহুত ভাল আছিল তেওঁলোকে খুব ভালকৈ বুজাই দিছে কেনেকৈ কেনেকৈ লিখিব লাগে কি কৰিব লাগে খুব ভালকৈ বুজাই দিলে আচলতে সেইখিনিও হ'ল তাৰপিছত প্ৰথম 1 ঘণ্টা সময় মই বিৰাট লষ্ট কৰিলোঁ আচলতে প্ৰথম 1 ঘণ্টা সময় মই কি কৰিলোঁ যিখিনি পৰা কুৱেশ্যন সেইখিনি টিক মাৰ্ক দি তাৰমানে এনচাৰ শ্বীটত নিলিখি পেলাই নবহুৱাকৈ মই টিক মাৰ্ক দি থাকোঁতেই গুচি গ'ল যেতিয়া মেথছখিনি পালোঁগৈ আৰু মিডিয়াম কেইবাটাও দিছে মানে এটা কুৱেশ্যনত কেইবাটাও মিডিয়ামৰ হেৰি আছে হিন্দী ইংলিছ আছামিজ বড়ো বেংগলী এনেকৈ কেইবাটাও আছে থকাৰ কাৰণে কি হৈছে বহুত হৈছে মানে কুৱেশ্যন শ্বীটখন মানে বহুত ভলিউমটো বহুত ডাঙৰ হৈছে তাৰপিছত তেনেকৈ দিওঁতে তেনেকৈ চাই চাই গৈ থাকোঁতে মেথছখিনি পালোঁ মেথছখিনি পাওঁতেহে মানে মোৰ জ্ঞান আহিছে অ' দেখোন এতিয়া মেথছ কৰিব লাগিব আগৰ টিক মাৰ্ক দিয়াখিনি মই বহাই লওঁ এনেকৈ বহালোঁ যিখিনি পাৰিলোঁ সেইখিনি বহাই নিলোঁ তাৰপিছত এতিয়া লাষ্টত আহোঁতেকৈ প্ৰথম 1 ঘণ্টা বেল মাৰি দিলে পিছত কি হ'ল মেথছখিনি যি 2 এটা কৰিলোঁ কিন্তু এটা ভাল পৰা মই মেথছ এৰি থৈ আহিলোঁ মেথছ মানে কেলেণ্ডাৰ কুৱেশ্যন দিয়ে যে আজিকালি খুব মেথছৰ কেলেণ্ডাৰ কুৱেশ্যনটো মই এৰি থৈ আহিলোঁ কৰি মেলি উত্তৰটো কুৱেশ্যন শ্বীটত পাতি থৈ এনচাৰ শ্বীটত 90% এৰি থৈ আহিলোঁ মানে ইমান ধুনীয়াকৈ হেৰি কৰিছিলোঁ আৰু তেনেকৈ 4-5টা কুৱেশ্যন আচলতে মই নপঢ়িলোঁ একদম শুদ্ধ একেবাৰে শুদ্ধ 5 নম্বৰ এটা মই তেনেকৈ কুৱেশ্যন শ্বীটত পাছফালে আমাৰ 3টা দুপিঠি 4পিঠিয়ে হ'ব আচলতে অংক কৰিব পৰাকৈ দিছে সেইটো খুব ভাল লাগিছে তাৰমানে খুব ধুনীয়াকৈ দিছে অংকখিনি কৰিব পৰাকৈ জেগা দিছে কুৱেশ্যন শ্বীটৰ লগত দুখন কাগজ দিছে তাতে কৰি তেনেকৈ এৰি থৈ আহিছোঁ এতিয়া ঘৰত গৈ দেখিমেই সেইকেইটা আৰু সেইটো অংক মানে ইমান চাই আছিলোঁ আহিব কৈ আছিলে চবেই আৰু সেইটো ধুনীয়াকৈ শিকিও আহিছিলোঁ আৰু সেইটোৱে মই এৰি থৈ আহিলোঁ কেলেণ্ডাৰ কুৱেশ্যনটো তাৰপিছত তেনেকৈ 3টা অংক এৰিলোঁ আৰু 2টা হেৰি এৰিলোঁ তেনেকৈ মুঠতে 5টা মই জনা অংক কৰি পেলাই এনচাৰ শ্বীটত নপতাকৈ এৰি থৈ আহিলোঁ তেনেকৈ জনা কৈছোঁ একদম 5 নম্বৰ তেনেকৈ কটা গৈছে আৰু কৰিছোঁ অলপ বেয়া হোৱা নাই পৰীক্ষা ভাল হৈছে গোটেই বেয়াও হোৱা নাই এতিয়া পাছ কৰা ফেল কৰাটো পিছত হ'ব সেইটো তেওঁলোকে জানিব নিগেটিভ মাৰ্ক আছে যেতিয়া 100% ভাল হ'ব বুলিও ক'ব নোৱাৰোঁ ভাল মুঠতে বেয়া হোৱা নাই ভালেই হৈছে পৰীক্ষা আৰু খুব ভাল লাগিলে বেছিকৈ ভাল লাগিছে পিছত এখন আৰু পেপাৰ আছিলে সেইখন পেপাৰ মই এপ্লাই কৰা নাই কিছুমানে কৈছে কি সেইখন পেপাৰো দিব পাৰিব মাৰ্কশ্বীট কি এডমিটত যেতিয়া 2খন পেপাৰে আহিছে 2খন পেপাৰতে নাম আহিছে গতিকে পাৰিব কিন্তু এওঁলোকে ক'লে নহয় এপ্লাই নকৰিলে বোলে কুৱেশ্যন শ্বীটটো নাহে সেইকাৰণে পঢ়িব নোৱাৰিলোঁ কিন্তু মোৰ এনেকুৱা ভাৱ হৈছে ইমানেই ভাল লাগিছে মনটো পিছৰ পেপাৰখনো যেন মই পৰীক্ষা দিয়ে আহিম এতিয়া পৰীক্ষা ভাল হওক ন ক'ব নোৱাৰোঁ কিন্তু মনৰ পৰা যে কিবা এটা ভাল লাগিছে মোৰ আজি ইমানেই ভাল লাগিছে ইমানে কিবা বেলেগ এটা অনুভৱ হৈছে ক'ব নোৱাৰোঁ বুজাব নোৱাৰোঁ গতিকে সেইখন পেপাৰো দি আহোঁ লাগিছিলে মানে কৈছে কুৱেশ্যন শ্বীটটো নাহিব নহয় নাহিলে আৰু ক'ত বহিব দিব মোক গতিকে আহি আছোঁ ঘৰলৈ চিয়ানো গৈকল চিয়ানে ভাত পানী নোখোৱাকৈ তালৈ বনাই আনিছিলোঁ কিন্তু এওঁ খোৱাব নোৱাৰিলে নাখালে বোলে আচলতে বাহিৰত তেনেকৈ সি বহুত মানুহ চানুহ দেখা পায় বা তেনেকৈ কিবা এটা কাৰণে নাখালে চাগে এতিয়া গৈ তাক আকৌ ভাত পানী খোৱাবগৈ লাগিব দেই আৰু কথা জনাই আছোঁ ঘৰ পাই লওঁগৈ পৰীক্ষা ভাল হ'লে কি যায় বেলেগ এটা ফূৰ্তি লাগিছে সঁচাকৈ দেই আৰু কুৱেশ্যন শ্বীটটো থৈ দিম এইটো মই একদম ধুনীয়াকৈ ফাইলত ভৰাই থৈ দিম
আৰু ঘৰ পাই ভাত পানী খাই বৈ আজৰি হৈ এতিয়া অকণমান গা পা ধুই আজৰি হ'লোঁ হ'লোঁ চিয়ানৰ লগত অকণমান খেলিছে সি উঠি গ'ল তাৰ লগত টোপনি টোপনি বহি আছোঁ আৰু যোৱা ৰাতিটো টোপনি নাই এওঁ দাঁতৰ বিষ তাতে পৰীক্ষা টেনচন কিবা কিবি এইবোৰ কৈ থাকোঁতে টোপনিয়ে নহ'ল এতিয়া মানে এনেকুৱা টোপনি ধৰিছে শুবও নোৱাৰোঁ চিয়ানে খেলি আছে গতিকে ভিডিঅ'টো আজিলৈ ইমানতে সামৰি দিওঁ দিয়ক বাই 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 বেলেগ এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম আপোনালোকক বাই বাই।